Yay! My ladder hot as soon. Damarele, my exam joke. Morite, Mori man kine palo. Around here, as a black reason, a bogori borokun poil. জংকি আৰু আপোনালোকে চাই আছে জংকি এণ্টাৰটেইনমেণ্ট পুনৰ বাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু মই অকণমান কামত মৰাণ কলেজলৈ আহিছিলো বিশেষ কামত আৰু আহি পিনি এয়া ওচৰতে আছে যেতিয়া আমাৰ আহোম কিচেনত অকণমান সোমাই দিলো বহুত দিন সোমোৱা নাছিলো হাই ৰোড ইমান গৰমি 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 টাউনখন ওচৰতে যিহেতু সেইকাৰণে মই চাইকেল লৈ ফুৰোঁ আৰু চাইকেল চলাই ভাল লাগে আৰু এয়া মই ইয়াৰে ওচৰত এখন ফাষ্টফুডৰ দোকান খুলিছে চিকেন ললিপপ এটা খাই ললোঁ আৰু এতিয়া ঘৰলৈ যাওঁ একচুৱেলি মই 2 তাৰিখ 1 তাৰিখ মানে গুৱাহাটী গৈ আছোঁ 1 জানুৱাৰী নতুন বছৰ নতুন আশা নতুন মানে বহুত কিবা কিবি আৰু গুৱাহাটী যাম তাত থাকে এদিনমান থাকিম আৰু তাৰপিছত মই গুচি আহিম মৰিগাঁও ছাইডে অলপ বিশেষ কাম আছে আৰু অকণমান দীঘলীয়াকৈ যাম কেইদিনমানৰ কাৰণে আপোনালোকক ভিডিঅ' দেখুৱাই থাকিম আৰু কি কাৰণে যাম আৰু তাৰ কাৰণে মোক মানে অলপ কিছুমান কাপোৰ লগাবি লাগিব সেইকাৰণে কাপোৰবিলাক কি বুলি কয় কাপোৰবিলাক মানে তেনেকুৱা কাপোৰ মোৰ ওচৰত নাই কিনিব লাগিব আৰু সেইকাৰণে কিনিম কিন্তু মই কেইটা দুটামান মই এটা কিনি চিলাবলৈ দিলোঁ মানে কাপোৰ কিনি কিন্তু ভাবিছোঁ মই নিজে চিলাওঁ এটা শাৰীৰ পুৰণা শাৰী কাপোৰবিলাকৰ পৰা মানে ফ্ৰক এটা চিলাই চাওঁ কেনেকুৱা কি হয় আৰু ফ্ৰকটো চিলাম আৰু এতিয়া অৱশ্যে বহুত ঠাণ্ডা কালি যোৱাকালি ভিডিঅ'টো দেখাইছিলোঁ যে বহুত ঠাণ্ডা পৰিছে মৰাণত আৰু এই ঠাণ্ডাটোৰ কাৰণে মানে কি বুলি কয় ঠাণ্ডা পৰি গৈছে পূৰা বাকী বলক গাইজ ইমান ঠাণ্ডা পৰিছে ইমান মানে কালি যে বৰষুণ দিছিলে বুলি আগৰ ভিডিঅ'টোত কৈছিলোঁ সেই বৰষুণ দিয়াৰ দিনৰ পৰা ঠাণ্ডা পৰিলে আৰু ৰাতিপুৱা মই কাহানিও চুৱেটাৰ আৰু এনেকুৱাবিলাক লৈ নাথাকোঁ আজি ইমানে ঠাণ্ডা ৰাতিপুৱা শুই উঠি মই এনেকুৱা ব্লেংকেট এখন লৈ পিনি এখন 100 টকীয়া ব্লেংকেট লৈ ঘূৰি ফুৰিছোঁ আৰু এজনী দিছ ইজ মি জাংকি পানৈ চেম আছো নাই গুলু মুলু গুলু মুলু জংকি আছে কপালত চিপকাই লওঁ মই এতিয়া কেইটামান ফ্ৰক চিলাব লৈছোঁ কেইটামান ফ্ৰক মোৰ এটা বিশেষ কামৰ কাৰণে দৰকাৰ আৰু ফ্ৰক ইউটিউবে জিন্দাবাদ ইউটিউবত অকণমান চালোঁ আগতে মই এনেই অকণমান স্কাৰ্ট স্কাৰ্ট চিলাব জানো ইউটিউব চাই চাই আৰু এতিয়া মই ট্ৰাই কৰিছোঁ পুৰণা শাৰীৰ পৰা ফ্ৰক চিলাবলৈ আৰু যদি মই নতুন কাপোৰ দি চিলালে নহ'ব পুৰণা কাপোৰেই লাগে আৰু মোৰ ওচৰত তেনেকুৱা ফ্ৰক নাই কালেক্ট কৰিবৰ কাৰণে বা বেলেগৰ তেনেকুৱা চিনাকি নাই গতিকে মই নিজে চিলাইছোঁ ঘৰৰ পুৰণা কাপোৰবোৰৰ পৰা ফাৰ্ষ্ট মই এখন শাৰী বাচিলাম এখন ইমান মই ভিডিঅ' চিডিঅ' আপোনালোকক দেখাই নাথাকিলোঁ এয়া হৈ গ'ল আৰু যেনে তেনে চিলালোঁ ঘটি হাতৰ চিলালোঁ আৰু শাৰীৰ পৰা চিলালোঁ খালি তলত কাপোৰ দিবলৈ থাকিলে হ'লেও মই যোনখিনি ফেৰ দিছোঁ তলত ফ্ৰকটোৰ সেইখিনিত মই ডাবলকৈ চিলাই দিছোঁ আচলতে এনেকুৱা ধৰণৰ কিছুমান ফ্ৰকৰ মোৰ প্ৰয়োজন হৈছে সেইকাৰণে নিজে চিলাবলৈ চেষ্টা কৰিলোঁ আৰু হাতখন কিবা এটা ভালেই লাগিছে ঘটিৰ হাত আজিকালি এনেকুৱা ধৰণৰ ব্লাউজবিলাক খুব ট্ৰেণ্ডিঙত আছে আৰু এয়া পাছফালে মায়ে কিবা কৰি আছে আৰু এয়া মোৰ ফ্ৰকটো কোৱা হৈছে আই জাৰ দ্য উইণ্ড টু আৱাৰ চ'ল আমাৰ চকুতে সৌন্দৰ্য থাকে যেতিয়া আমি মেকআপ কৰোঁ সৌন্দৰ্যটো আৰু অলপ বেছি ধুনীয়া দেখিবৰ কাৰণে আমি কি লগাওঁ চকুত কাজল লগাওঁ আৰু কাজল আচলতে আমাৰ চকুৰ কাৰণেও ভাল এই ক্ষেত্ৰত আমি যি টি কাজল লগাব নালাগে কাৰণ যিটো চকুৰ কাৰণে হানিকাৰক আমি এনেকুৱা ধৰণৰ কাজল ইউজ কৰিব লাগে যিবিলাক মেড চিপ চাৰ্টিফাইড হয় আৰু টক্সিন ফ্ৰী হয় আৰু এই ক্ষেত্ৰত আপোনালোকক কওঁ এডাল কাজল মামা আৰ্থৰ আপোনালোকে তাত ভেৰাইটিজ কালাৰ্ছ পাব বিশেষকৈ কাজল বুলি ক'লে আমাৰ ব্লেক কালাৰডালেই মনত আহে আৰু সেইডাল আপোনালোকে ইয়াত আইলাইনাৰ হিচাপেও ইউজ কৰিব পাৰে তলতো লগাব পাৰে আৰু আজিকালি নতুন ফেশ্বন আহিছে বিভিন্ন ধৰণৰ কালাৰ আছে ধৰক গ্ৰীণ কালাৰ লগায় ব্লু কালাৰ লগায় মোৰ ওচৰত আছে অৰ্থৰে 4ডাল কাজল এডাল হৈছে মামাআৰ্থ উডি ব্ৰাউন লং ষ্টিক কাজল আৰু আনডাল হৈছে মামাআৰ্থ ডীপ অচিন ব্লু লং ষ্টিক কাজল আৰু আনডাল হৈছে মামাআৰ্থ ফৰেষ্ট গ্ৰীণ লং ষ্টিক কাজল আৰু আনডাল হৈছে মামাআৰ্থ চাৰ্কোল ব্লেক লং ষ্টিক কাজল উইথ ভিটামিন চি এণ্ড কেমোমাইল
আৰু এই কেৰেল কাজল আপোনালোকে লগাবলৈ ভয় কৰিব নালাগে কাৰণ মিডচেপ চাৰ্টিফাইড হয় তাৰোপৰি স্মাৰ্ট প্ৰুফ ৱাটাৰপ্ৰুফ হয় 11 আৱাৰ্ছলৈকে থাকিব লং ষ্টে হয় আৰু এইকেইটা হৈছে মামাআৰ্থ নতুনকৈ লঞ্চ কৰা কাজল যিয়ে আপোনালোকক হেল্প কৰিব টু নৰিছেছ ইয়'ৰ আইজ আৰু এভৰিডে এটা নেচাৰেল মেকআপ লুক আপোনালোকে পাব পাৰিব ইট অলছো গ্লিটছ স্মুথি অন ইয়'ৰ আইজ লগতে আপোনালোকে ভয় কৰিব নালাগে কাৰণ ইয়াত আছে ভিটামিন চি এ পাৱাৰ হাউচ অফ এণ্টি অক্সিডেণ্ট এণ্ড ইচেঞ্চিয়েল ভিটামিনছ ইট ব্ৰাইটেনছ এণ্ড নৰিছেছ দ্য আইজ আৰু ইয়াত আছে কেমোমাইল যদি আপোনাৰ চকুত কিবা চকু বিষ হৈ থাকে বা কিবা প্ৰব্লেম আছে তেতিয়াহ'লে ই আপোনাৰ বাবে বহুত বেছি রিফ্রেসিং হবো ইয়াত আছে অ্যান্টি ইনফ্লেমেটরি প্রপার্টিজ যি আপনার চকুত থাকা বিভিন্ন ধরনের সমস্যা ইরিটেশন সেবিলাকর পৰা নোহোৱা কৰাত হেল্প করব আপোনালোকে এই কাজল ব্যৱহাৰ কৰি ডিফাৰেণ্ট ডিফাৰেণ্ট লুক ক্ৰিয়েট কৰিব পাৰে মই এতিয়া লগাইছোঁ উইং আইলাইনাৰ যেনেকৈ ধৰক আপোনালোকে স্মাজ লগাব পাৰে গ্ৰাফিক লগাব পাৰে লগতে মামাআৰ্থে আপোনালোকৰ প্ৰত্যেকটো অৰ্ডাৰ বিপৰীতে একোজোপাকৈ গছপুলি ৰোপণ কৰে আৰু 2025ৰ ভিতৰত 1 মিলিয়ন গছপুলি ৰোপণ কৰাৰ এইম আছে আৰু এয়া মোৰ কাজল লগাই হৈ গ'ল দেখিছেনে তলতো লগালোঁ আৰু আপোনালোকে ইয়াত চাব পাৰে মই কাজল তেনেকৈ নলগাওঁ আজি এনেকৈ লগাই দিছোঁ ইয়াত দেখিছে আৰু একেবাৰে এইবিলাক স্মাজ প্ৰুফ হয় মই লগোৱাৰ অৱশ্যে বেয়া বৰ ভাল নহ'ব পাৰে খালি এইবিলাক স্মাজ প্ৰুফ আপোনালোকে চাব পাৰে আৰু আপোনালোকে জানে যে ফ্লিপকাৰ্ট এমাজন নাইকা তেওঁলোকৰ প্ৰডাক্ট পায় কিন্তু আজিকালি আপোনালোকে পাব লোকেল ষ্টৰত আৰু আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে মোৰ কুপন কোড জংকি2022 আৰু এইটো ইউজ কৰিলে আপোনালোকে 20% অফ পাব আৰু সকলোবিলাক ডিটেইলছ ডেছক্ৰিপশ্যন বক্সত গোটেইকেইডাল কাজল আপোনালোকক দেখাই দিছোঁ বহুত বেছি পচন্দ হ'ল মোৰ পাৰ্চনেলি ইণ্টেন্স ব্লেক ফিনিচ হয় ইণ্টেন্স কালাৰ পি অফ হয় আৰু এটা কথা ভাল লাগিলে ইমান কি হেঁচিছোঁ দেখিছেনে তথাপিও যোৱা নাই এইটো বস্তু কিন্তু মোৰ বহুত ভাল লাগিলে গাইজ এয়া মই টলি বেগ এটা যে কিনি আনিলোঁ মোৰ ডাঙৰ এটা আছে এইটো এখন এইটো VIP হয় এইটো কিনি আনিলোঁ এইটো মানে সৰু অলপ এইটো ল'বলৈ ভাল মোৰ আৰু আগৰটো মানে আৰু এইটো বেগ মোৰ মানে এইটো অনা এইটো চাওক এইটো মোৰ নিগ এইটো মেকুৰীয়ে বেয়া কৰি দিলে চাওক এইটো মেকুৰীয়ে আঁচুৰি দিলে আৰু এইটো এইবিলাক চেণ্টকেইডাল মানে কৈ ল'ব কোনোবা এটা নিগনিয়ে চেণ্ট এডাল বেয়া কৰি দিছিলে নিগনি নহয় এইটো এটা বেগ এইটো বেগো আছে বাৰু মোৰ এটা ল'লোঁ আৰু টলি বেগ ইয়াতে ভৰাম বস্তু পেকিং কৰিম আৰু এতিয়া লাহেকৈ ৰাতিপুৱা শুই উঠিয়ে এয়া চাওক ইমান ডাঙৰ শিল বৰষুণ একদম কাশ্মীৰ লাডাখৰ নিচিনা একদম বৰফে একদম ডাঠ হৈ পৰিছে আমাৰ চাৰিওফালে এই আপোনালোকক মই অকণমান দেখুৱাই দিছোঁ দেখিলোঁ ৰ ভগৱান 23 বছৰীয়া জীৱনত দেখা নাই আমাৰ গাড়ীখনত দুখ লাগিছে চোতাল বগা এয়া দেখিছেনে খুব বেছি 5 মিনিটমান দিছে আৰু গোটেই চাফা আমাৰ শাক পাচলি খেতি চব চাফা গাইজ এজোপা বগৰী আৰু নাই আমাৰ মামাক মামীয়ে বুটলিছে এজোপা মোৰ অ এইবিলাক ইমান ধুনীয়া পকা বুটলাইছোঁ পিংকা কানি লগাব লাগিছিলে বগৰী চেচ ইমান ধুনীয়া বুট বুলি ৰবা মই গুণা গাইজ আমাৰ লাডাখত থকা যেন ফিল হৈছে আৰু কিমান বগৰী পৰিলে সিহঁতে শিলো ওলাইছে ধে বগৰীবোৰ কেনেকে বুটলো এইবোৰ এমোনা লৈ এইটো ধে এটা বগৰী আমাৰ ফিনিচ খতম চব সৰি গ'ল ৰাশিমোহন গগৈক মই কামত লগাইছোঁ বগৰী ইমানখিনি পালোঁ আৰু ঢেৰ আছে এইবিলাক দেখিছেনে বগৰীৰ বৰষুণ পৰিলে আমাৰ লাডাখ বৰ্তমান মই লাডাখত উপস্থিত আছোঁ লাডাখৰ মাজমজিয়াত এই যে কালি কাজাল লগাইছিলোঁ অকণ উদুলোঁ আৰু এয়া মই লাডাখত উপস্থিত আছোঁ বগৰী কিমান বগৰী এইযোৰা বগৰী গছ যে কালি কাজাল লগাইছিলোঁ অকণ উদুলোঁ আৰু এয়া মই লাডাখত উপস্থিত আছোঁ বগৰী কিমান বগৰী এইযোৰা বগৰী গছ এয়া চাওক মই আগৰ ভিডিঅ'টোত আপোনালোকক আমাৰ শাক পনীৰ দেখাইছিলোঁ এইবোৰ চব বেয়া হৈ গ'ল চাওক এইখিনি পালেই নাছিলে এইবোৰ মূলা বহুত ডাঠ আছিলে চব মৰি গ'ল এইখিনি লাই চব মৰিলে এইবিলাক চব দেখাইছিলোঁ যে এইবিলাক ফ্ৰেঞ্চবিন চব বেয়া হৈ গ'ল
বেয়া লাগিছে মোৰ ফ্ৰেঞ্চবিল লাই শাক ধ্বংস দেখিছেনে আমাৰ লাডাখত বৰফ শেষকৈ হোৱা নাই এতিয়া কমচে কম বাজিলে দুটা বাজিলে এয়া মই লাডাখত আছো ইমান মজা লাগিছে আমাৰ গলিটোৰ গোটেই দিনটো দেখিছেনে বৰফে গোটেই মাৰিলে মই এক জাপ দিওঁ গাইজ আমি দৌৰ মাৰি অ' চৰি খোজকাঢ়ি খোজকাঢ়ি ঘপককৈ লাডাখ আহি গ'লোঁ লাডাখৰ পৰিৱেশটো দেখিছে আপোনালোকক কি ধুনীয়া আমি কাশ্মীৰো যাম আপোনালোকক কাশ্মীৰো দেখুৱাম মাজে মাজে চব যাম আৰু মানালী গ'লোঁ এতিয়া লাডাখ আহিলোঁ আকৌ কাশ্মীৰ যাম চাওক ফুলে ধুনীয়া হৈ আছে গছৰ পাত আজি মেৰি মাম্মী একচুৱেলি মানে মই ফ্ৰক চিলাইছিলোঁ বৰ এটা ভাল নহয় সেইকাৰণে মই এতিয়া কিনিব আহিলোঁ টাউনৰ পৰা উভতি আহিলোঁ তথাপিও বৰফবোৰ গলা নাই চব এয়া পিংকা কাৰণে চুপ এক মোনা শাক লেকাৰ মামী মামী আগি কাৰণ কি কৈছে শাক চাপ এটা হ'ল আমাৰ শাক চেপেটা সেই দুখতে মায়ে গৈ আজি শাক কিনি আনিলে এনেই মানে কথাটো চাবলৈ গ'লে এনেকুৱা ধৰণৰ আমাৰ বাৰু শাক কম কিন্তু কিছুমানে এনেকুৱা খেতি কৰিছিলে বহুত খেতি কৰিছে মানে খেতিয়কসকলৰ বহুত লোকচান হৈছে ধৰক বিহু আহি আছে বহুতে ধৰক শাকখিনি বেচিম বিহুৰ খৰচ ওলাব তেনেকৈ খেতি বাতি কৰা বহুত মানুহ আছে বিশেষকৈ আমি গাঁৱৰ মানুহখিনিৰ ধৰক মোৰ গাঁৱৰ ঘৰ য'ত তাত বহুত খেতি কৰা হৈছিল সেই খেতিবিলাক বেয়া হৈ গৈছে আৰু মানে বহুতৰ কাৰণে এইটো বৰফ মায়'দিয়া কাশ্মীৰ তেনেকুৱা যেন লাগিছে এইটো আমাৰ কাৰণে ফূৰ্তি হৈছে এটা ফালৰ পৰা কিন্তু আমাৰ বেয়া হ'ল বৰষুণ লাগে লাগি কৈয়ে আছিলোঁ খেতিৰ কাৰণে কিন্তু যি যাক বৰষুণ আহিলে একে জাকতে মানে চব ধংসৰি হৈ গ'লে আমাৰ খেতি চব বেয়া হৈ গ'ল আৰু টাউনৰ পৰা আহি গ'লোঁ এয়া পিংকাৰ কাৰণে চুপ আৰু কিবা কিবি মানে মোৰ এঠাইলৈ যাব লাগিব গুৱাহাটী আৰু মৰিগাঁও তেনেকুৱা জেগালৈ যাম বিশেষ কেইটামান কাৰণত কেইটামান দিনৰ কাৰণে ন দহ দিনৰ কাৰণে আৰু সেইকাৰণে মোৰ কেইটামান কাপোৰ কিনিব লগা আছিলে কাপোৰ কিনিলোঁ আৰু আহি গ'লোঁ আৰু কাপোৰ কিনোতে বহুত দেৰি লাগিলে যি ধৰণৰ কাপোৰ লাগে পাবলৈ বহুত দিগদাৰ তথাপি যেনে তেনে বিচাৰি মেলি আনিলোঁ আৰু আৰু এতিয়া ঘৰ পালোহি এনেকৈ ধেৰ ফ্ৰক কিনিলোঁ আৰু